স্বাগতম জানাইছো ইউটিউব চেনেল অগ্নি দেউকালৈ বন্ধুসকল আপুনি যদি PM কিষানৰ হিতাধিকাৰী হয় তেতিয়াহলে এই ভিডিঅ'টি আপোনাৰ বাবে বন্ধুসকল যিসকলে বৰ্তমানলৈকে আধাৰ কাৰ্ড এই PM কিষানৰ লগত লিংক কৰা নাই সেইসকলে আধাৰ কাৰ্ড লিংক কৰাৰ পিছত যোৱা যি ইনষ্টলমেন্ট আছিল ইনষ্টলমেন্টটো পাইছে আৰু এতিয়া যিসকলে অলৰেডি আধাৰ কাৰ্ড এই PM কিষানৰ লগত লিংক কৰিলে কিন্তু E-KYC কৰা নাই সেইসকলে এই 31 জুলাই 2022 আগত E-KYC সম্পূৰ্ণ কৰিব লাগিব অন্যথা আপোনালোকে এই 2000 টকাকৈ আপোনালোকে নাপাব এই E-KYC আপোনালোকে কেনেকৈ কৰিব এই E-KYC কৰাটো একেবাৰে সহজ আপোনালোকে আপোনালোকৰ নিজৰ মোবাইলত অন্যথা কম্পিউটাৰতো কৰিব পাৰে যদি আপোনালোকে মোবাইল বা কম্পিউটাৰত কৰিব পৰা নাই তেতিয়াহলে ওচৰৰ কোনোবা CSC চেণ্টাৰত গৈও কৰিব পাৰে E-KYC দুই ধৰণে কৰিব পাৰি মোবাইলৰ OTP জৰিয়তে কৰিব পাৰি আৰু CSC গৈ বায়োমেট্ৰিকৰ জৰিয়তে E-KYC কৰিব পাৰি এই ভিডিঅ'টিৰ জৰিয়তে মই আপোনালোকক ষ্টেপ বাই ষ্টেপ অতি সহজভাৱে দেখুৱাম যে E-KYC কেনেকৈ আপোনালোকে অতি সহজে কৰিব পাৰিব গতিকে দেৰি নকৰি আহক কম্পিউটাৰ স্ক্ৰীনলৈ যাওক পোনপ্ৰথমে আপুনি আপোনাৰ ব্ৰাউজাৰ ওপেন কৰি লিখক PM কিষান লিখি এণ্টাৰ মাৰক এনেকা ধৰণেৰে এটা উইন্ডো খোল খাব য'ত নেকি লিখা আছে pmkisan.gov.in ইয়াতে আপুনি ক্লিক কৰি দিব লাগিব ক্লিক কৰাৰ পিছত এনেকা ধৰণেৰে ৱেবসাইটটো খোল খাব ওপৰত লিখা আছে PM কিষান সন্মান নিধি PM কিষানৰ এটো অফিচিয়েল ৱেবসাইট হয় E-KYC is mandatory for PM Kisan registered farmers OTP based E-KYC is available on PM Kisan portal PM Kisan portalত OTP ৰ জৰিয়তে কৰিব পাৰিব but nearest CSC centers may be contracted for biometric based E-KYC যদি নিজে কৰিব নোৱাৰে ওচৰৰ CSC ত গৈও নিজে বায়োমেট্ৰিক দি E-KYC কৰিব পাৰে আৰু ডেডলাইন অফ E-KYC for all the PM Kisan beneficiaries has been extended till 31st July 2022 ইয়াত লিখা আছে যে 31 জুলাই 2022 লৈকে এই E-KYC টো কৰিব লাগিব এটো E-KYC কৰাৰ একেবাৰে অন্তিম বা শেষ তাৰিখ স্ক্ৰল ডাউন কৰি তললৈ যাব য'ত নেকি ইয়াত এটা লিংক আছে E-KYC লিখা আছে এই E-KYC ৰ এই লিংকটোত আপোনালোকে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকে আধাৰ কাৰ্ড নম্বৰ দিব আৰু দি সাৰ্চত ক্লিক কৰিব ইয়াত আপোনালোকে আধাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ দিব আৰু গেট মোবাইল OTP ক্লিক কৰিব লগে লগে আপোনাৰ মোবাইলত এটা OTP গুচি যাব OTP টো ইয়াত দিব দি সাবমিট OTP ক্লিক কৰিব ক্লিক কৰাৰ পিছত গেট আধাৰ OTP ক্লিক কৰিব আধাৰ OTP আপোনাৰ মোবাইল নম্বৰত আকৌ এটা OTP যাব OTP টো ইয়াত দি সাবমিটত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকা ধৰণৰ এটা উইন্ডো খোল খাব য'ত লিখা আছে E-KYC has been done successfully তাৰ মানে আপোনাৰ E-KYC হৈ গৈছে গতিকে যিসকল কৃষক বন্ধুসকলে এতিয়ালৈকে এই E-KYC কৰা নাই অতি সোনকালে E-KYC কৰি ল'ব